আমাৰ গ্ৰহৰ চমৎকাৰী ঘটনাৰাজিৰ কথাবোৰ আমি সকলোকে বিলাই দিব পাৰোঁ। আধুনিক যুগৰ বিস্ময়কৰ কথাবোৰ বহিৰ্ভাগলৈ নিৰ্গত হৈছে বৃহৎ পৰিমাণৰ শক্তি। এতিয়া মই গুৱাহাটী প্লেনেটেৰিয়ামত আহি পালোঁ। আপোনালোকে চাওক, এয়া হৈছে গুৱাহাটী প্লেনেটেৰিয়াম আৰু ইয়াত বাহিৰত কি কি দেখিবলৈ পাব মই আপোনালোকক দেখুৱাম। বেক কৰি আপোনালোকক মই দেখুৱাম। এতিয়া আপোনালোকে চাই থাকক। প্ৰথমে গেটৰ পৰা সোমাব, তেতিয়া এইবিলাক চাব পাৰিব, এইবিলাক দেখিব পাৰিব আৰু এই ঘৰটো দেখিব পাৰিব। কিমান ধুনীয়াকৈ সজাই ৰাখিছে এইবিলাক। এয়া হৈছে গুৱাহাটী প্লেনেটাৰিয়াম। কিমান ধুনীয়াকৈ সজাই ৰাখিছে। মই এইফালে ফুৰি আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকে চাই থাকক ভিডিঅ'টো। চাই থাকক শেষলৈকে। আপোনালোকে কি কি চাব পাৰে মই আপোনালোকক দেখুৱাই থাকিম। ইয়াৰ ভিতৰত মই সোমাব নোৱাৰোঁ, মই কেৱল বাহিৰৰ পৰা আপোনালোকক দেখুৱাব পাৰিম। সৃষ্টিৰ পাতনি মেলিছে। আমাৰ গ্ৰহৰ চমৎকাৰী ঘটনাৰাজিৰ কথাবোৰ আমি সকলোকে বিলাই দিব পাৰোঁ। আধুনিক যুগৰ বিস্ময়কৰ কথাবোৰ ইয়ালৈ উৰা মাৰিম মুহূৰ্তৰ ভিতৰতে। বহিৰ্ভাগলৈ নিৰ্গত হৈছে বৃহৎ পৰিমাণৰ শক্তি।
আমাৰ সূৰ্যটো এক প্ৰচণ্ড আলোড়িত আৰু গ্ৰহটোৰ পৃষ্ঠভাগ সুস্পষ্টকৈ দেখা যায়। পৃথিৱীৰ তুলনাত ইয়াৰ আকাৰ আধা যদিও এই গ্ৰহটোৰ নিসৰ্গ দৃশ্য প্ৰাকৃতিক আশ্চৰ্যৰে ভৰা। এয়া আমি নামি আহিছো বিলুপ্তপ্ৰায় পৌৰাণিক চতুৰ্বাদ্য জ্বালামুখবোৰলৈ। ইহঁতৰ মাজতেই আছে সৌৰজগতৰ সৰ্ববৃহৎ অৱয়ব অলিম্পাছ মঞ্চ। হেল্ল' গাইজ, এতিয়া মই পৰীক্ষা দিবলৈ গৈ আছোঁ ষ্টাডি লিংক এড্ৰেছত। এতিয়া এই ঠাইখন ক'ত আছে মই আপোনালোকক দেখুৱাম, আপোনালোকে ভিডিঅ'টো চাই থাকক। এতিয়া মই বৰ্তমান খোজকাঢ়ি গৈ আছোঁ। অলপ মাত্ৰ সময় লাগে, এতিয়া মাত্ৰ 5 মিনিট সময় লাগে, তাৰপিছতে মই এড্ৰেছটো পাই যাম। সময় লাগে। বহুত দূৰ খোজকাঢ়ি আহিলোঁ মই, প্ৰায় 45 মিনিট। মই এইফালে যাম। ওচৰতে আহি পালোঁ। स्टडी लिंक हाँ इस तरफ हो सकता है, ये बिल्डिंग है ना। हाँ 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 ये बता दिया, थैंक यू। हाँ ये आप मैं बोले जाओ। আহি পালোঁ চাগৈ।
অৱশেষত মই আহি পালোঁ। এয়া হৈছে মোৰ এক্সাম চেণ্টাৰ, ফাৰ্ষ্ট ফ্ল'ৰত হ'ব ষ্টাডি লিংক। এয়াই হৈছে তাতে হ'ব। Langida? Malah udah nggak apaan sih? Mani bag lopan वाले ले सकते हैं ना? ये पोटे। हाँ? हैंडिकैप mana? हैंडिकैप। हाँ। नहीं नहीं नहीं। हैंडिकैप नहीं। ভালো হয়েছে ভালো হয়েছে। আজি মোৰ পৰীক্ষাটো ভালে হৈছে আৰু মই আশা কৰিছোঁ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো ভাল পাব। মই যিমান পাৰোঁ আপোনালোকক অলপ ঠাইখন দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকক। মই বেক কৰি দেখুৱাম এতিয়া। মই এতিয়া বেক কৰি দেখুৱাই আছোঁ, আপোনালোকে চাব। Guwahati